দ্য কেৰেলা ষ্টৰীক লৈ এতিয়া সমগ্ৰ ৰাজ্যতে খলকনিৰ সৃষ্টি হৈছে, যেতিয়া অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজেই কৈছে যে আপুনি আপোনাৰ কন্যা সন্তানক লগত লৈ দ্য কেৰেলা ষ্টৰী চাবলৈ আহক। কিন্তু দ্য কেৰেলা ষ্টৰী অসমৰ জনতাই চাবলৈ পাবনে? অসমত দ্য কেৰেলা ষ্টৰী ছবিগৃহসমূহত চলিবনে? গুৱাহাটীক বাদ দি অন্য প্ৰান্তৰ ছবিগৃহত দ্য কেৰেলা ষ্টৰী চোৱাৰ সম্ভাৱনীয়তা আছেনে, বা অন্য ছবিগৃহসমূহত দ্য কেৰেলা ষ্টৰী চলিছেনে? কিয় চলা নাই? কোনে চলিবলৈ দিয়া নাই? দেশৰ অন্য প্ৰান্তত যিটো সময়ত দ্য কেৰেলা ষ্টৰী চোৱা হৈছে বা অন্য কোনো ৰাজ্যই যদি নিষিদ্ধ কৰিছে, ঠিক একেটা সময়ত অসমৰ ক্ষেত্ৰত কিয় ইফালো হোৱা নাই সিফালো হোৱা নাই? কিয় হাজাৰ প্ৰশ্নৰ সৃষ্টি হৈছে? কাৰণ বহুজনে অভিযোগ কৰিছে যে গুৱাহাটীক বাদ দি অন্য ঠাইত, বিশেষকৈ বৰপেটা বা নগাঁৱত দ্য কেৰেলা ষ্টৰী চলিবলৈ দিয়া হোৱা নাই। তেতিয়াহ'লে কোনে চলিবলৈ দিয়া হোৱা নাই বা কোনে বাধাৰ সৃষ্টি কৰিছে এই ছবিখন চলোৱাৰ ক্ষেত্ৰত? আমি আপোনালোকৰ বাবে সবিস্তাৰে লৈ আহিছোঁ এই খবৰ। অসমৰ ছবিগৃহত কিয় চলা নাই দ্য কেৰেলা ষ্টৰী, এক ডাঙৰ প্ৰশ্ন। গুৱাহাটীক বাদ দি অন্য প্ৰান্তত বাৰু দ্য কেৰেলা ষ্টৰী চলা নাই নেকি? যদি চলা নাই তেতিয়াহ'লে কোনে চলিবলৈ দিয়া নাই? গুৱাহাটীক বাদ দি অন্য জিলাৰ ছবিগৃহত কিয় চলা নাই দ্য কেৰেলা ষ্টৰী, এক ডাঙৰ প্ৰশ্ন উত্থাপিত হৈছে। এই সন্দৰ্ভত এতিয়া একাংশই জানিব বিচাৰিছে। যদিও ক'ৰবাত চলিছে তেতিয়াহ'লে তাত ক'বলগীয়া একো নাই, কিন্তু বহু ছবিগৃহতে এতিয়াও চলা নাই এই ছবিখন। অসমৰ ছবিগৃহত কোন বহিৰাগত ব্যৱসায়ীৰ দপদপনি দেখিবলৈ পোৱা গৈছে? দ্য কাশ্মীৰ ফাইলছৰ দৰে দ্য কেৰেলা ষ্টৰী প্ৰদৰ্শনত ষড়যন্ত্ৰ চলিছে নেকি? কোনো লোকে বাধাৰ সৃষ্টি কৰিছে নেকি? এই সন্দৰ্ভত জানিবৰ বাবে আমাৰ সাংবাদিক অভিজিত আচাৰ্য গৈ উপস্থিত হৈছিল সদৌ অসম চলচ্চিত্ৰ গৃহ মালিকতাৰ সাধাৰণ সম্পাদক ৰাজীৱ বৰাৰ ওচৰত। আৰু ৰাজীৱ বৰাই বহুকেইটা বিস্ফোৰক মন্তব্য আগবঢ়ায়। আমি পোনে পোনে অভিজিতৰ সেই বিশেষ ইণ্টাৰভিউটোৰ ওচৰলৈ যাব বিচাৰিছোঁ, য'ত ৰাজীৱ বৰাৰ সৈতে অভিজিত আচাৰ্য উপস্থিত আছিল আৰু কি কৈছিল, শুনো আহক। চৰ্চা লাভ কৰিছে দ্য কেৰেলা ষ্টৰী। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি সেই ছবিখন উপভোগ কৰিছে সতীৰ্থ কেবিনেট মন্ত্ৰীসকলৰ সৈতে। কিন্তু সেই যিখন বহু চৰ্চিত ছবি, এই ছবিখন অসমৰ বহু চিনেমা হলত প্ৰদৰ্শিত হোৱা নাই বা অসমৰ বহু চিনেমা হলত এই ছবিখন দেখিবলৈ পোৱা যোৱা নাই। এই গোটেইখিনি কাৰণ কি, আচলতে কিয় অসমৰ আন আন চিনেমা হলসমূহত এই ছবিখন প্ৰদৰ্শিত হোৱা নাই? মোৰ সৈতে এই মুহূৰ্তত চিনেমা হল এছ'চিয়েশ্যনৰ সাধাৰণ সম্পাদক ৰাজীৱ বৰা আছে। মই ৰাজীৱ বৰা ডাঙৰীয়া, আপোনাক টাইমেটলৈ স্বাগতম জনাইছোঁ। আৰু এই যিখন বিশেষ চৰ্চিত ছবি, এই ছবিখন অসমৰ বহু চিনেমা হলত প্ৰদৰ্শিত হোৱা নাই। বহু লোকে আমালৈও ফোন কৰি জনাইছে যে কিয় প্ৰদৰ্শিত হোৱা নাই, যাৰ কাৰণে আমি কাৰণ বিচাৰি আমি আপোনাৰ কাষত আহিছোঁ। কিয় প্ৰদৰ্শিত হোৱা নাই চিনেমাখন? চাওক, কাশ্মীৰ ফাইলৰ যোনজন ডিষ্ট্ৰিবিউটাৰ, ছেইম এইখন চিনেমাৰো ছেইম ডিষ্ট্ৰিবিউটাৰ। সেই ডিষ্ট্ৰিবিউটাৰটো হ'ল অসমৰে, গুৱাহাটীত থাকে, তাৰ নাম হ'ল সিদ্ধাৰ্থ গোৱেংকা। এই সিদ্ধাৰ্থ গোৱেংকাই আমাৰ এটা অসমীয়া এণ্টি অসমীয়া লবি এটাৰ কাৰণে সি কাম কৰি থকা যেন আমাৰ বহুত দিনৰ পৰা লাগি আছে। আৰু সেইকাৰণে আমাৰ অসমীয়া যোনবিলাক হল আছে, প্ৰায় অসমীয়া হলবিলাকত তেওঁ এই চিনেমাখন, আমাক চিনেমাটো দিয়াত ডিপ্ৰাইভ কৰি আছে। এই কথাটো আমি অলৰেডি আছাম ফিল্ম ফাইনেন্সৰ সীমান্ত শেখৰলৈও আমি জনাইছিলোঁ এই কথাটো, যে এইটো তেওঁলোকে ইয়াতে হস্তক্ষেপ কৰিব লাগে। আৰু চিনেমা দিয়াত ফিল্ম ফাইনেন্স যেতিয়া এটা ফৰাম হয়, তেওঁলোকে গভৰ্মেণ্টৰ ফৰাম হয়, তেওঁলোকে হস্তক্ষেপ কৰি পেলাই চিনেমাখন দিয়াৰ ব্যৱস্থা কৰিব লাগে। চিনেমাবিলাক কাশ্মীৰ ফাইল যেতিয়া দিয়া নাছিল, তেতিয়া আমি প্ৰেছ কনফাৰেন্স কৰি অসমৰ মুখ্যমন্ত্ৰীক অনুৰোধ জনোৱাৰ পিছত, তাৰপিছতহে এইখন চিনেমা এই যেনেকৈ এই প্ৰচেছ হৈছে, ঠিক সেই প্ৰচেছত অসমৰ মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত তাৰপিছত চিনেমাখন চব চিনেমা হলত দিয়া হ'ল। একেই এই চিনেমাখনতো ছেইম প্ৰচেছ তেওঁ কৰিছে। তেওঁ এই এটিটিউডটো, এই এটিটিউড যোনটো আছে, এতিয়া পি ভি আৰৰ লগত তেওঁ নোৱাৰে কৰিব, আইনক্সৰ লগত নোৱাৰে, বিকজ এইবিলাক হ'ল এটা কৰ্পৰেট গোষ্ঠীৰ মানুহ, সেইকাৰণে তেওঁলোকক চিনেমাখন দিবই লাগিব। কিন্তু আমাৰ নিচিনা মানুহক তেওঁ চিনেমাখন, অসমীয়া মানুহক তেওঁ চিনেমাখন দিয়াত সদায় ডিপ্ৰাইভ কৰে। আৰু কিন্তু আমি এনেকৈ কিন্তু সদায় সদায় প্ৰেছৰ আগত যাই গভৰ্মেণ্টক ৰিকুৱেষ্ট কৰি চিনেমা ল'ব, তো আমাৰ এইটো আমাৰ বিজনেছ নহয়। কিন্তু আমাৰ কথাটো হ'ল যে আমি চিনেমা পাব লাগিব। অসমত যেতিয়া আমি চিনেমা হল খুলিছোঁ, আমি এতিয়া গোলাঘাটত চিনেমা হলটো খুলিছোঁ, কৈছে যে গোলাঘাটত আমি চিনেমাটো নিদিওঁ। আমাক এতিয়া কৈছে কোকৰাঝাৰত চিনেমা নিদিওঁ। আপোনাক আজি এটা এক্সাম্পল দিওঁ, কোকৰাঝাৰ চিনেমা হলত এটা প্ৰমোদ বৰাই এইখন চিনেমা কালি চাব খুজিছে, মোৰ তাত অন ৰেকৰ্ড মই কৈ আছোঁ, কিন্তু আমাৰ তাত চিনেমাখন নাই। এতিয়া এনেকুৱা ধৰণৰ এটা ষ্টেপ মাৰ্ডাৰলি ট্ৰিটমেণ্ট তেওঁ নিজে কৰে। এইটো না কোনো বম্বে ডিষ্ট্ৰিবিউটাৰে কৰা নাই, তেওঁ লোকেল ডিষ্ট্ৰিবিউটাৰ। তেওঁ কিন্তু এই ট্ৰিটমেণ্টটো আমাৰ গোটেই অসমৰ মানুহখিনিৰ লগত কৰি আছে, আজি কৰি থকা নাই, এনেকুৱা চিনেমাত কৰি আছে, সদায় সদায় কৰি আছে। সদায় সদায়তো আমি প্ৰেছত তাত যাব নোৱাৰিম, কিন্তু এনেকুৱা যদি এটিটিউড কৰি থাকে তেতিয়াহ'লে আমি কিন্তু আমাৰ ব্যৱস্থা আমি নিজে কৰিম। কিন্তু
ইয়াৰ পূৰ্বেও আপোনালোকে যেতিয়া কাশ্মীৰ ফাইল যেতিয়া প্ৰদৰ্শিত হয় সেই সময়তো আপোনালোকে একেই পৰিৱেশৰ আপোনালোকে সৃষ্টি হ'বলগা হৈছে। মই আপোনাক কওঁ যে নগাঁওকে আদি কৰি নগাঁও বৰপেটা, আপুনি কোকৰাঝাৰৰ কথা কৈছে, কোকৰাঝাৰৰ পৰা আমাক যদিও ফোন কৰা নাই, আপোনাৰ মুখৰ পৰা মই শুনিছোঁ কোকৰাঝাৰ, ইয়াৰ লগতে অসমৰ বহু জিলাত, উজনি অসমৰ বহুকেইখন জিলাত এই দ্য কেৰালা ষ্টৰী যিখন নামৰ বহু চৰ্চিত ছবি প্ৰদৰ্শিত হোৱা নাই, এইটো এটা আচলতে চিনেমা চিণ্ডিকেট বুলিও আমি ক'ব পাৰি নেকি? এইটো এটা ডিষ্ট্ৰিবিউটৰৰ চিণ্ডিকেট, এইটো চবেই জানে। ডিষ্ট্ৰিবিউটাৰ দুটা তিনিটা ডিষ্ট্ৰিবিউটাৰ তাৰে চিণ্ডিকেট কৰে, এই চিণ্ডিকেট কৰি পেলাই তেওঁলোকৰ মনমানি চলাই আছে। এই মনমানি চলাই আছে কাৰণে আমি আপুনি আজি এখন চিনেমাৰ কথা জানিছে, সেনেকুৱাতো অসমীয়া চিনেমাটো কৰি আছে, মানুহে গম নাপায়, তেওঁক ফৰ্চফুলি দিব লগা হয়। আজি কৈছে যে অমুক চিনেমাখন বহুত হিট হ'ল, এতিয়া ডক্টৰ বেজবৰুৱাত কি হৈছে সেইটো আমিহে জানো, সিদ্ধাৰ্থ গোৱেংকা কি খেল খেলিছে আমিহে জানো, আৰু সেইটো মই প্ৰডিউচাৰক কৈছিলোঁ একবাৰ যেতিয়া মোক সুধিছিল। তে সেনেকুৱা এই যিটো ট্ৰিটমেণ্ট তেওঁ কৰি আছে এই ডিষ্ট্ৰিবিউশ্যনত, আৰু অসমীয়া হলবিলাকত, অসমীয়া হলবিলাক আমি, আমাৰ অসমীয়া হলবিলাক অসমৰ গুৱাহাটীত নাই নহয়, আমি স্প্ৰেড কৰি আছোঁ চিনেমা হল, আৰু সেই জেগাবিলাকত ডিপ্ৰাইভ কৰি আছে। এই ডিপ্ৰাইভটো তেওঁ আজি নহয়, এই ডিপ্ৰাইভটো বহুদিনৰ পৰা কৰি আহি আছে। আমি সেইকাৰণে তেওঁ এতিয়া আমি অফিচিয়েলি চিঠি দিছোঁ আসাম ফিল্ম ফাইনেন্সক যে আপুনি হস্তক্ষেপ কৰক, আৰু আমাৰ যেন ৰেগুলাৰলি আমাৰ ইণ্টেৰিয়ৰ জেগাবিলাকত যোনবিলাক চিনেমা হল আছে সেইবিলাক চিনেমা হল মৰি যায় আছে, এই চিনেমা হলক যদি জীৱিত ৰাখিব লাগে তেতিয়াহ'লে চিনেমা লাগিব। তো চিনেমাই যদি নাপাওঁ তেতিয়াহ'লে এই চিনেমা হলবিলাক কেনেকৈ চলি আছে, চবেই জানে কেনেকৈ চলি আছে, ইমান আজি অৱস্থা বেয়া, তাৰ ভিতৰত আমাক চিনেমা নিদিয়ে। মুখ্যমন্ত্ৰীক আপুনি কিবা বিশেষ অনুৰোধ জনাব? মুখ্যমন্ত্ৰী যিহেতু আজি এখন বহু চৰ্চিত চিনেমাখন চাইছেই, কেবিনেট মন্ত্ৰীসকলে চাইছে, বিজেপিৰ শীৰ্ষ নেতাসকলে চাইছে, আৰু বহু গ্ৰাহকে যিসকলে বা দৰ্শকে যিসকলে চাব পৰা নাই তেওঁলোকে আমাক ফোনযোগে জনাইছে যে আমি যোৰহাটত আমি চিনেমাখন চাব বিচাৰিছিলোঁ, আমি চাব পৰা নাই, এতিয়া গুৱাহাটীত আহি আমাৰ চিনেমা চাব লাগিব। না, প্ৰত্যেকটা এতিয়া এই ডিষ্ট্ৰিবিউটৰৰ এইটো কৰ্তব্য হয় চিনেমাবিলাক দিবৰ কাৰণে। এতিয়া আমি প্ৰত্যেকখন চিনেমা নিদি, প্ৰত্যেকখন চিনেমা নিদিওঁতে আমি প্ৰত্যেকখনত আকৌ অসমৰ মুখ্যমন্ত্ৰী কিমান অনুৰোধ কৰিম? তেওঁ এজন ব্যস্ত মানুহ, তেওঁ সদায় আমাক সহায় কৰি আহিছে, এইটো কথাটো মই সদায় কওঁ। তেওঁ আমাৰ চিনেমাৰ কাৰণে হ'লৰ কাৰণে আমি যদি এতিয়া কৈ দিওঁ যে এনেকুৱা কৰিব লাগে, লগে লগে তেওঁ কৰি দিব। কিন্তু তেওঁক আমি এই সৰু সৰু কথাক তেওঁক আৰু আমি কিমান ক'ম? আৰু ইট ইজ দি ৰেছপনচিবিলিটি অফ দি ডিষ্ট্ৰিবিউটাৰ, আৰু ডিষ্ট্ৰিবিউটাৰৰ ওপৰত যদি আমি কিবা একশ্যন লওঁ তেতিয়া আমাক গভৰ্ণমেণ্টে বেয়া পাব যে তুমি কিয় এনেকুৱা কৰিছে, আপোনালোকে কিয় এনেকুৱা কৰিছে, আমি কিমান কৈ থাকিম? এজন মাৰোৱাৰী মানুহক আমি কিমান ৰিকুৱেষ্ট কৰিম? আৰু অসমীয়া হিচাপে আমি কিমান ৰিকুৱেষ্ট কৰিম? কিমান অসমীয়া চিনেমা হলৰ মালিকে ৰিকুৱেষ্ট কৰিব এওঁলোকক? আমাৰ এটা সময়, এটা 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 সীমা আছে আমাৰ, আমিতো ইয়াতে থাকোঁ, ইয়াতে কাম কৰিম। আমিতো আজি ৰাজস্থানত চিনেমা হল খুলিব পৰা নাই, আমি আমি ইয়াতে চিনেমা হল খুলিছোঁ। তো ইয়াতে চিনেমা হল খুলি যদি আমাক ইয়াতে হলত যদি আমাক যদি চিনেমা নিদিয়ে, এনেকুৱা ধৰণৰ ট্ৰিটমেণ্ট কৰি থাকে, এনেকুৱা ধৰণে হিটলাৰে ট্ৰিটমেণ্ট কৰি আছে আমাৰ লগত, এই হলৰ মালিকবিলাকৰ লগত, এইটো কিন্তু একচেপ্টেবল নহয়। ইমান পাৱাৰফুল নহয় তেওঁ, তেওঁ পাৱাৰফুল নহয়, তেওঁ সেই মনমানি দেখাইছে। কিন্তু আমি ভদ্ৰলোক, আমি অসমীয়া মানুহ, আমি ভদ্ৰলোক, আমি আৰু এটা সীমা আছে, আমি কাৰণে আমি চেষ্টা কৰিছোঁ, সেইকাৰণে আমি ফিল্ম ফাইনেন্সক কৈছোঁ যে আপোনালোকে হস্তক্ষেপ কৰক। আমি কেতিয়াবা মুখ্যমন্ত্ৰীক কওঁ কি কৰিম, তাৰপিছত আমি ষ্টেপ ল'ম যি ল'ব লগা আছে, কিন্তু সদায় সদায় নহ'ব এনেকুৱা। তেওঁ থাকে শ্বিলঙত, তেওঁ থাকে ইয়াতে, তাৰপিছত তেওঁ এটা তেওঁৰ ইয়াতে অফিচ আছে, থাকি পেলাই তেওঁ এনেকুৱা তেওঁৰ মনমানিত তেওঁ চিনেমা দিয়ে। অকল এইখন চিনেমা নহয়, বহুত হিন্দী চিনেমাৰ লগত কৰি আছে তেওঁ, বহুত চিনেমাত আমাক কি কৰে, তেওঁ কয় যে আমাক এডভান্স লাগিব, বহুত অসমীয়া চিনেমা হলৰ মালিকক কয় যে আমাক এডভান্স লাগিব। তেওঁতো পি ভি আৰক এডভান্স খুজিব নোৱাৰে, তেওঁ আইনক্সক এডভান্স খুজিব নোৱাৰে, আমাক এডভান্স এইকাৰণে খোজে কিয়নো আমি ইণ্ডিভিজুৱেল, আমি ইণ্ডিভিজুৱেল চিনেমা হল মালিক, সেইকাৰণে আমাক এই অত্যাচাৰটো কৰি আছে। আৰু যদি আপুনি এডভান্স নিদিয়ে, তাৰপিছত ক'ব মিনিমাম গেৰাণ্টি দিয়ক, বোলে এইখন চিনেমা যদি লয় 50,000 টকা দিব লাগিব, নহ'লে এইখন চিনেমা নিদিওঁ, চিনেমা চলক নচলক 50,000 টকা দিব লাগিব। অসমীয়া মালিকে কেনেকৈ দিব এই চিনেমা হলৰ এইবিলাক পইচা, কেনেকৈ দিব, কেনেকৈ এইবিলাক কৰিব? ইমান অত্যাচাৰ কৰি আছে চিনেমা হলৰ এই এই ডিষ্ট্ৰিবিউটৰটোৱে, এই সিদ্ধাৰ্থ গোৱেংকাই এই ডিষ্ট্ৰিবিউটৰটোৱে, আমি ইমান এওঁৰ এগেইনষ্টে আমি মিডিয়াত ইমান কৈছোঁ, ইমান নিউজ ওলোৱা তেওঁৰ এগেইনষ্টে, যে সদায় সদায় তেওঁ এনেকুৱা ষ্টেপ মাডেলি ট্ৰিটমেণ্ট আমাৰ অসমীয়া চিনেমা হলৰ মালিকবিলাকৰ লগত কিন্তু কৰি আছে অসমত। কিন্তু এইটো ৰাজস্থানত নোৱাৰিলে হয়, এইটো বেলেগ হয়, মধ্যপ্ৰদেশত নোৱাৰিলে, এইখন অসম কাৰণে কৰিব পাৰি আছে। আমি ভদ্ৰলোক, সীমা আমাৰ সীমা, এতিয়া আমাৰ আমি আৰু ধৈৰ্যৰ সীমা নোহোৱা হৈছে আমাৰ, আমি কিন্তু ষ্টেপ ল'ম, এইটোৱে কথা। আপুনি যিহেতু কৈছে যে আসাম ফিল্ম ফাইনেন্স কৰ্পৰেশ্যনৰ যিগৰাকী অধ্যক্ষ সীমান্ত শেখৰ, তেওঁক আপুনি চিঠি লিখিছে, তেওঁ কিবা উত্তৰ দিছে আপোনাক? তেওঁ লেটলি মোক আজি কেইদিনমান আগতে তেওঁ কৈছে যে আমি গোটেই চিনেমা হলৰ মালিকখিনিৰ লগত আমি বহিব খুজিছোঁ, দাদা আপুনি এটা ডেট দিয়ক। তেওঁ এই লাষ্ট কেইদিনমান আগতে মোৰ পৰা এটা ডেট বিচাৰিছিল, আমি এইকেইদিনৰ ভিতৰতে চাগে বহিম, আৰু বহি পেলাই তেওঁক আমি লাষ্ট এক বছৰৰ পৰা কৈ আছোঁ, তেওঁক আমি এক বছৰৰ পৰা কৈ আছোঁ যে আপুনি হস্তক্ষেপ কৰক এইটোত, আৰু আপুনি ডিষ্ট্ৰিবিউশ্যনটো তেওঁ লওক, আৰু যেন নহ'লে আপোনালোকে কওক যে ডিষ্ট্ৰিবিউটাৰবিলাকে চিনেমাখন যেন চবতে দিব লাগিব, চিনেমা হল গুৱাহাটী গুৱাহাটী হলকেইটাৰ কাৰণে চিনেমা হল নহয় নহয়,
চিনেমাখন খালি গুৱাহাটী হলৰ কাৰণে নহয়, চিনেমাখন বৰপেটাতো দিব লাগিব, কোকৰাঝাৰতো দিব লাগিব, কৰিমগঞ্জতো দিব লাগিব, চবতে দিব লাগিব, হোজাইতো দিব লাগিব। কিন্তু এই ধৰণৰ ষ্টেট, এই ধৰণৰ যেতিয়া এটা ট্ৰিটমেণ্ট কৰি আছে, এই যোনটো তেওঁৰ মানে মাছল পাৱাৰ এটা দেখাই আছে এই সিদ্ধাৰ্থ গোৱেংকাই সদায় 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 দেখাই আছে, আৰু আমি ধৈৰ্য ধৰি আছোঁ। বেলেগ ষ্টেটত পাৰিলেও নেকি, বেলেগ ষ্টেটত নোৱাৰিলেও নহয়, এখন অসম কাৰণে পাৰিছে, আমি অসমীয়া মানুহ কাৰণে পাৰিছে, দেশজুৰি চৰ্চা।